এইবাৰ গ্ৰাহকক প্ৰবঞ্চনাৰ অভিযোগ উঠিছে নুমলীগড়ৰ এটা ট্ৰেক্টৰ বিক্ৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে উপায়ৰ গ্ৰাহক চাপিছে আৰক্ষীৰ কাষ অভিযোগ অনুসৰি ডেৰগাঁও ৰাংঢালীৰ উপেন্দ্ৰনাথ বৰা নামৰ ব্যক্তিজনক এখন নতুন ট্ৰেক্টৰ দিয়াৰ নামত তেওঁৰ পুৰণি ট্ৰেক্টৰখন লৈ যায় নুমলীগড়ৰ এটা ডিলাৰৰ কৰ্মচাৰীয়ে তিনি চাৰিদিনৰ ভিতৰত নতুন ট্ৰেক্টৰ যোগান ধৰিব বুলি কথা দিয়া প্ৰতিষ্ঠানটোৱে দুমাহ পাৰ হোৱাৰ পিছতো নিদিলে নতুন ট্ৰেক্টৰ পুৰণি ট্ৰেক্টৰ বৰ্তিং নাখলীয়া উৎপল বৰা নামৰ এজন লোলৈ ফোন কৰিছিলে বটিং নাওখলীয়াক ঘৰ বুলি মোক চিনাকি দিলে মোক সুধিলে যে আপোনাৰ ট্ৰেক্টৰখন লোৱাৰ কথা ললে নেকি অলৰেডি তেতিয়া মই এখন ট্ৰেক্টৰ পেমেণ্ট কৰিলো সেই ট্ৰেক্টৰখন মই অহা অহা আশো আহোঁ মানে দুই এজেণ্টে দিওঁ দুই দিলাই সোণালিকা দিলাৰ পৰা বা মই তেনেকৈ ক'লোঁ বোলো এতিয়া ট্ৰেক্টৰ সোধোতে মোৰ প্ৰয়োজন নাই নালাগে তেতিয়া বোলে আপোনাৰ পুৰণা ট্ৰেক্টৰখন আপুনি চেঞ্জিং কৰে নেকি কেনেকৈ সুধিলে মই বোলো পুৰণা ট্ৰেক্টৰখন এনেই ফৰ্টি এইট হাউচৰ গতিকে এইখন অলপ কম পাওঁ যদি বেছি পাৱাৰ ট্ৰেক্টৰখন ফিফটি টু হাউচ মানত চেঞ্জ হয় কিন্তু মোৰ হাতত একেবাৰে এতিয়া পইচা নাই অলৰেডি এখন ট্ৰেক্টৰ মোক পে'মেণ্ট দি দিলোঁ গতিকে সেইখন এজেঞ্চত যদি দিব পাৰে তেতিয়া মই লওঁ তেতিয়া বোলে সেইখন দিলেই হ'ব সেইখন জমা দিলে আপুনি নতুন আমি নতুন ট্ৰেক্টৰখন আপোনাক দি দিম সেইবুলি ক'লে বোলো ঠিক আছে সি সেইদিনাখন মই অলৰেডি মোৰ অফিচিয়েল কামত মই গুচি গ'লোঁ গোলাঘাট সি আহিলে গাড়ী চাবলৈ গাড়ী চাবলৈ আহি গাড়ী চাওঁতে মোক ফোন মাৰিলে মই বোলো ষ্ট'ৰতে গাড়ীখন আছে আপুনি যাওক চাই লওক চাই কৰি গুচি গ'ল সন্ধিয়া লগা সি প্ৰায় চাৰিজন পাঁচজন মানুহ লগত লৈ প্ৰায় ছটামান বজাত মোৰ ঘৰ পালে সি তাৰপৰা মোৰ লগত কথা পাতিলে তাৰ মই বোলো এটা কথা ৰাতি এটা গাড়ী নিদিওঁ তাৰ মোক ক'লে নহয় এইখন কথা কোনাকৈ গাঁৱৰ মানুহ গতিকে আমি লৈ যাওঁ আহি নিজৰ টেব্ৰখন আৰু আপুনি এই আপুনি কাহিনী ৰিচিভ কৰিব ট্ৰেক্টৰক নতুন ট্ৰেক্টৰখন কাহানী ৰিচিভ কৰিব মই বোলো মই যে আপুনি পঢ়ি মেলিলে মোক দিয়ে যে মই ৰিচিভ কৰি ল'ম মই তেনেকৈ কৰিলোঁ ঠিক আছে আপুনি পঢ়িলে নতুন ট্ৰেক্টৰখন ৰিচিভ কৰিব আৰু এইখনত আজি আমি লৈ যাওঁ তেনেকৈ ট্ৰেক্টৰখন মোৰ মানে লৈ গুচি গ'ল অলপ দিয়ে তেতিয়া মই মানে তেনেকৈ ট্ৰেক্টৰখন দিবলৈ অলপ সংকোচো হৈছিলে মানুহকেইজন চিনি পোৱা নাই তেওঁলোকে নুমলীগড় নিজৰ ডিলা আঁচনি কৰিছিলে পাৱাৰ ট্ৰেক্টৰ তেওঁ মই তেওঁলোকৰ পৰা এটা ৰিটুৰ্ণ বিচাৰিলোঁ আৰু মোৰ পুৰণা নকৰা হ'ল পইচাও এতিয়া মই আইনগত ব্যৱস্থা হাতত ল'ব লাগিব গতিকে কালি মই অলৰেডি আমাৰ লোকেল থানা চুমুনি গাঁৱৰ আলোচনা কৰি এখন তেওঁলোকৰ এজাহাৰ দাখিল কৰি থৈ আহিছো এতিয়া খেতি দিন হ'ল খেতিৰ অফ হোৱা মানে গাড়ীখন বহি থাকিব মোৰতো কাম নহ'ব এতিয়া গাড়ীলৈ আপোনাৰ দুদিন আছে গাড়ী আহি পোৱা নাই দেৰগাঁৱৰ পৰা ইন্দু ভূষণ মহন্তৰ ৰিপৰ্ট অসম আদিত্য এন কেছ হুণ্ডাইলৈ নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ্ছ ডিলাৰ হৈছে এন কে এছ হোণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এন কে এছ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পোস্ট হাইড্রলিক লিফ্ট ফুল্লি ট্রেনমেন পেটে নাইট্রোজেন গ্যাস ফিলিং ফেসিলিটি ফুল্লি অটোমেটিক কার ওয়াশর ফেসিলিটিও আছে এন কে এস হুন্ডাই ডিলারে কাস্টমার সকলের সুবিধার্থে মোবাইল সার্ভিস ভ্যানোর ব্যৱস্থা ৰাখিছে যত হাইড্রলিক লিফ্ট ওয়াশিং ফেসিলিটি হুইল বেলেন্সিং টায়াৰ প্রেসার চেক করার বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এস হুন্ডাইলে আহ আর সুবিধাসমূহ গ্রহণ কৰক